আসলতে চক বৰ্ষাশ্ৰী বুঢ়াগোহাঁই নামৰ যিগৰাকী প্ৰিয়কৰ আদাৰৰ ছোৱালীক কেৱল মাত্ৰ কবিতা লিখাৰ বাবে অসমৰ গৃহ বিভাগে যি চৌৰাচাৰিতা দেখুৱাই, যি হিটলাৰী শাসন দেখুৱাই আজি দুমাহ দিন কাৰাৰুদ্ধ কৰি ৰাখিছে, তাক পোনপ্ৰথমে আমি ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে ধিক্কাৰ জনাইছোঁ আৰু গৰিহণা দিছোঁ। আচলতে আমি পৌৰাণিক কালত কিছুমান কথা দেখিছিলোঁ বা কিছুমান কথা শুনিছিলোঁ যে ৰজাৰ যেতিয়া ক্ষমতাই মূৰত ধৰে তেতিয়াহ'লে দেশত এনেকুৱা ধৰণৰ কাম, এনেকুৱা ধৰণৰ কাৰ্যবোৰ স্বাভাৱিকতে হয়। আপোনালোকে দেখিব যে এই বিজেপি চৰকাৰখন অহাৰ পৰাই ইটোৰ পিছত সিটোক এনকাউণ্টাৰ কৰিছে। বিজেপি চৰকাৰ, এই হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন এই যোনখন বিজেপি চৰকাৰ যেতিয়া হিমন্ত বিশ্ব শৰ্মাই গৃহ বিভাগৰ দায়িত্বত পালে, তেতিয়াৰ পৰাই আপোনালোকে দেখিব নগাঁও শেহতীয়াভাৱে কীৰ্তিকমল হাজৰিকাক তেওঁলোকে যিদৰে ফেক এনকাউণ্টাৰ কৰিলে, ড্ৰাগছ পেডলাৰ সজায়, কিন্তু শেহতীয়াভাৱে চি আই ডিয়ে যেতিয়া তেওঁক দোষমুক্ত ঘোষণা কৰিলে, আচলতে এই ক্ষেত্ৰতো অসম চৰকাৰে বা অসমৰ গৃহ বিভাগে এই বস্তুটোৰ পৰা কিন্তু শিক্ষা লোৱাৰ প্ৰয়োজন আছিল। কিন্তু তেওঁলোকে কাৰ্যতো তেনেকুৱা ধৰণৰ কাম নকৰি শেহতীয়া ধৰণে যিদৰে হিতকাৰী শাসন আৰু চৌৰাচাৰিতা দেখুৱাই ইটোৰ পিছত সিটো কথাতে কেৱল মাত্ৰ পুলিচি ৰাজ সুমুৱাই দিবৰ কাৰণে, জনতাৰ মনত পুলিচি ভয় সুমুৱাই দিবৰ কাৰণে তেওঁলোকে যি এক প্ৰচেষ্টা চলাইছে, এই প্ৰচেষ্টা কিন্তু অসমৰ জনগণৰ কাৰণে কোনোপধ্যে গ্ৰহণযোগ্য নহয়। গতিকে আমি ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে এটা কথা স্পষ্ট ৰূপত ক'ব বিচাৰিছোঁ, হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন এই বিজেপি চৰকাৰখনে এনেবোৰ কাৰ্য অতি শীঘ্ৰে বন্ধ কৰক, নহ'লে কিন্তু ছাত্ৰমুক্তি সংগ্ৰাম সমিতি কেতিয়াও শান্ত হৈ নাথাকিব, এই কথাও কিন্তু স্পষ্ট। আপোনালোকে দেখিব কেৱল ফেচবুকত মাত্ৰ এটা বিদ্ৰোহী কবিতা লিখাৰ বাবে, বিপ্লৱী শব্দৰে কিছুমান কবিতা লিখাৰ বাবেই এজনী ছোৱালী বা এগৰাকী নাৰী কেতিয়াও আপোনাৰ বিদ্ৰোহী হ'ব নোৱাৰে। আৰু ইয়াৰ পাছতো কিন্তু এনেকুৱা ধৰণৰ কথাবোৰ নোহোৱাৰ পাছতো কিন্তু তেওঁক সোমোৱাই থোৱাৰ কথাটো অতি গৰিহণাযোগ্য আৰু ধিক্কাৰযোগ্য। গতিকে আমি ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে অসম চৰকাৰক, অসমৰ গৃহ বিভাগক দাবী জনাব বিচাৰিছোঁ, বৰ্ষাশ্ৰী বুঢ়াগোহাঁইক অতি শীঘ্ৰে মুকলি কৰি দিব লাগে, কাৰণ তেওঁ এগৰাকী বিজ্ঞান শাখাৰ ছোৱালী, অতি শীঘ্ৰে তেখেতৰ পৰীক্ষাও আহি আছে। কিন্তু এই কথাখিনিত কিন্তু অসম চৰকাৰে গুৰুত্ব দিব লাগে, হিমন্ত বিশ্বই গুৰুত্ব দিব লাগে, নহ'লে কিন্তু ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে অসমৰ গৃহ বিভাগৰ বিৰুদ্ধে, অসম চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী ল'বলৈ বাধ্য হ'ব। আমি ছাত্ৰমুক্তি সংগ্ৰাম সমিতি এই কথা স্পষ্টভাৱে ক'ব বিচাৰিছোঁ যে এই ছাত্ৰীগৰাকীক অতি সোনকালে, অতি শীঘ্ৰে, বিনা চৰ্তে মুকলি কৰি দিব লাগে। কেৱল কবিতা লিখাৰ বাবে এগৰাকী কেতিয়াও সন্ত্ৰাসবাদী হ'ব নোৱাৰে, এগৰাকী ছাত্ৰী কেতিয়াও বিদ্ৰোহী হ'ব নোৱাৰে। পূৰ্বতেও বিভিন্নজনে বিদ্ৰোহী কবিতা বা বিপ্লৱী কথাৰে বিপ্লৱী কবিতা লিখিছে, আৰু আমি হিমন্ত বিশ্ব শৰ্মাক এটা কথা দাবী জনাব বিচাৰিছোঁ, তেখেতক এই ছাত্ৰীগৰাকীক অতি শীঘ্ৰে মুকলি কৰি দিব লাগে আৰু তেখেতে ৰাজহুৱাভাৱে আচলতে বৰ্ষাশ্ৰী বুঢ়াগোহাঁইক ক্ষমা খুজিব লাগে।